নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি ক্ষিপ্ৰতাৰে চলিছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ তদন্ত কুমুদ প্ৰণৱ আৰু প্ৰসংগত জিম্মাত লৈ মাৰাথন জেৰা চলাইছে চিআইডিএ ইপিনে প্ৰশ্নকাকত ফাদিলৰ পিছতে ভাইৰেল হৈছিল ভূগোলৰ ভুৱা প্ৰশ্নকাকত কুমুদ প্ৰণৱ আৰু প্ৰসন্নক মাৰাথন জেৰা CIDৰ জেৰাত চাঞ্চল্যকৰ ভাষ্য কুমুদৰ বিপৰীতে প্ৰাক্তন ছাত্ৰীয়ে পুনৰ মুখা খুলিলে প্ৰণৱৰ লুইত খাবলু উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা 2022 চনত মেট্ৰিক পাছ কৰা এই ছাত্ৰীগৰাকীকো ভূগোলৰ প্ৰশ্নকাকত বিক্ৰীৰ চেষ্টা কৰিছিল হেড ছাৰ প্ৰণৱ দত্তই মাছ বজাৰৰ দৰে 500 টকাৰ বিনিময়ত প্ৰণৱ দত্তই হাতে লিখা প্ৰশ্নকাকত দিয়াৰ পাছতো নললে ছাত্ৰীগৰাকীয়ে যেতিয়া লাষ্ট পৰীক্ষাটো আছিলে যোগ্যভি পৰীক্ষাৰ দিনা তেতিয়া আহিছিল আমাৰ ওচৰলৈ কাৰণ আমি আমি ইমানখন সামৰ্থ্য নাই ন যিটো বিচাৰিছে সেইটো দিব নোৱাৰোঁ কাৰণে আমি ক'লোঁ নালাগে আমাক পেপাৰ তথাপিও ছাৰহঁতে কৈছিলে ছাৰে কৈছিলে নিজে আহিছে তেখেত কৈছিলে যে ইমান দিব নোৱাৰে যদি 500 টকাকৈ দিবা তেনেকৈ বিচাৰি কমেও এসপ্তাহমান আহিছে আমাৰ ওচৰত মেট্ৰিক পৰীক্ষাৰ্থীৰ সৈতে দালালৰ দৰে আচৰণ কৰা প্ৰণৱ দত্তৰ কাৰ্যালয়ত এতিয়াও জিলিকিছে মহৎ লোকৰ বাণী এজন ভাল শিক্ষক হেজাৰজন পুৰোহিততকৈ ওপৰত বুলি লিখা প্ৰণৱে বিনা অনুমতিত কাকো সোমাব নিদিয়ে কাৰ্যালয়ত কিন্তু টকা পালে প্ৰশ্নকাকতৰ বেপাৰ চলাবলৈ অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীৰ ভৰিত পৰিবলৈও লাজ নকৰে প্ৰণৱ দত্তই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ হাতে লিখা প্ৰশ্নকাকতলৈ ছাত্ৰ ছাত্ৰীৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰিছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাটিলৰ মাষ্টাৰ মাইণ্ড প্ৰণৱ দত্ত কুমুদৰো একেই আখ্যা দফলাকতা জনজাতি উচ্চ মাধ্যমিক বিদ্যালয়ৰ বিজ্ঞান শিক্ষক কুমুদ ৰাজখোৱাই নিজেই চুৰি কৰিছিল বিজ্ঞানৰ প্ৰশ্নকাকত চেবাৰ চিল মোহৰ আঁতৰাই এহাতে টকা লৈ আনহাতে ছাত্ৰ ছাত্ৰীৰ হাতত সপি দিছিল প্ৰশ্নকাকত কুমুদ ৰাজখোৱা প্ৰণৱ দত্তৰ লগতে লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা প্ৰসন্ন দাসক এতিয়া মাৰাথন জেৰা কৰিছে চি আই ডিয়ে 10 দিনৰ জেৰাত মেট্ৰিকৰ প্ৰশ্নকাকতৰ বেপাৰৰ কাহিনী পানী পানী হৈ যাব বুলি বিশ্বাস ৰাজ্যবাসীৰ কুমুদ প্ৰণৱ আৰু প্ৰসন্নৰ জেৰাৰ মাজতে প্ৰশ্নকাকত ফাদিলত ওলাল নগাঁও কানেকশ্যন নগাঁৱৰ ছাত্ৰক আটক কৰাৰ পাছতে শিৱসাগৰৰ পৰা পৰিচালিত এটা হোৱাটছএপ গ্ৰুপৰ লিংক পালে আৰক্ষীয়ে সেই লিংকৰ আঁত ধৰি শিৱসাগৰৰ পৰা নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে হোৱাটছএপ গ্ৰুপৰ 2 এডমিনক বিপৰীতে সোধা পোছাৰ পাছত শিৱসাগৰ আৰক্ষীয়ে মুকুলাই দিলে প্ৰটেষ্ট অফ এইচ এছ এল চি শিৱসাগৰ নামৰ হোৱাটছএপ গ্ৰুপৰ আন ছগৰাকী এডমিনক শিক্ষক ছাত্ৰই মিলি চলোৱা প্ৰশ্নকাকতৰ বেপাৰে হতচকিত কৰিছে সমগ্ৰ ৰাজ্যবাসী মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট